বাহির অমিয়াহুরে কাকনো আপ্লুত নকরে বাহির মূর্ছনাত ডুব যায় সকলো আপোনা আপুনি এগৰাকী নীৰৱ বাহিবাদক নাম মহেন্দ্ৰ শইকীয়া ঘৰ গোলাঘাট জিলাৰ বৰপথাৰৰ বৰচাপৰি গাঁৱত দশক দশক জুৰি পাৰ কৰিছে এটা সৰু চুপুৰীত আজি কুপতি নাই বিদ্যুৎ সেৱা জনপ্ৰতিনিধি তথা চৰকাৰী বৰমূৰীয়াৰো চকুত নপৰিল এইগৰাকী বাঁহীবাদক মহেন্দ্ৰ শইকীয়া এসময়ত গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰত বাঁহী বজোৱা মহেন্দ্ৰ শইকীয়াই অসমৰ বহুকেইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীৰো গীতত বাঁহী বজাইছিল কিন্তু তৎসত্ত্বেও চৰকাৰৰ কোনো এখন আঁচনিয়ে ঢুকি নাপালে বাঁহীবাদক মহেন্দ্ৰ শইকীয়াক মই সৰুকালৰ পৰাই বাদ্যটো খুব ভাল পাওঁ সৰুকালৰ পৰাই বাঁহী বজাওঁ ক্ৰমান্বয়ে ডাঙৰ হৈ আহিলোঁ তাৰপিছত বিহু কম্পিটিশ্যনত বাজত তেনেকৈ বজাওঁগৈ প্ৰথম প্ৰাইজতে প্ৰায় পাওঁ চবতে তাৰপিছত এইবোৰ ভাওনাই ৰাখে মাতে সেইবোৰত বজাওঁ দূৰদৰ্শন কেন্দ্ৰটো এবাৰ এটা প্ৰগ্ৰাম কৰিছিলোঁগৈ গুৱাহাটীত তাৰপিছত গুৱাহাটী আমাৰ ডি জে সিদ্ধাৰ্থ সানমাৰীত এখন অডিঅ' কেছেটো বজাইছিলোঁ মই আমাৰ পৰমেশ্বৰ বসুমতাৰীদাৰ লগত তেওঁলোকে নোৱাৰাখিনি মোক শিকাই দিছিলে এখেতে মানে ইমান ধুনীয়াকৈ বাঁহী বজায় নহয় যেতিয়া নেকি বাঁহী বজায় আমি সকলোৱে মানে দৌৰিয়া হওঁ শুনিবলৈ আৰু মানে কি হয় কেতিয়াবা বেয়া লাগে একে মানে ঘৰখনৰ যিটো পৰিস্থিতি নেকি তেখেতলোকৰ মানে ঘৰটো একেবাৰে জুপুৰি টাইপৰ ধৰক বতাহ আহিলে ভাঙো চিঙো চৰকাৰৰ পৰা কোনো আজিলৈকে সহায় সহযোগ পোৱা নাই কোনো সাহাৰ্য মানে পোৱাই নাই আৰু ধৰক তেখেতলোকৰ যিজনী ছোৱালী আছে তেখেতেও পঢ়াত মানে বহুত চোকা ছোৱালী বহুত ভাল ধৰণে পাছ কৰিছে আৰু তেওঁ মানে কি হয় হাজিৰা কৰি পিনি নিজৰ খৰচ মানে স্কুলীয়া খৰচটো বহন কৰে তেনেকৈ বহুত কষ্টৰে মানে আৰ্থিক অনাটনৰ মাজতে তেওঁ শিক্ষা গ্ৰহণ কৰি আছে সেইহেতু মই আমাৰ স্থানীয় বিধায়ক মহোদয় বিশ্বজিৎ ছাৰক অনুৰোধ কৰোঁ যাতে এনেকুৱা পৰিয়ালক আপোনালোকে সহায় সহযোগিতা আগবঢ়ায় এয়া মোক আপোনালোকৰ চেনেলৰ জৰিয়তে ছাৰক মানে অনুৰোধ কৰিছোঁ আৰ্থিক অৱস্থা আপোনালোকে দেখিছেই মোক যিহেতুকে আজি আমাৰ 8-9 ঘৰ মানুহ ইয়াত বিজুলী যোগান নাই গতিকে মোৰ ল'ৰা ছোৱালী এজনী ডাঙৰ তাই এইবাৰ ডিগ্ৰী 3rd ছেম ল'ৰাটো ক্লাছ 9ত এতিয়া চাকি পোহৰত পঢ়িবলগীয়া হয় সেইটো দুৰ্ভাগ্যজনক আমি আজিলৈকে বিজুলী যোগান পোৱা নাই আৰু দ্বিতীয়তে হ'ল কি মোৰ নিচিনা এজন মই শিল্পী বুলি ক'বলৈ যোৱা নাই আজি চৰকাৰৰ জৰিয়তে কিবা এটা মানুহ নিচিনা মানুহক কিবা তেনেকুৱা যদি আঁচনি আছে কিবা এটা চৰকাৰৰ ফালৰ পৰা আমি পাম বুলি আশা কৰিছোঁ যিহেতুকে কাৰেণ্টৰ ব্যৱস্থাকণটো নাই নাই সেইখিনিও আশা কৰিছোঁ নতুন চৰকাৰ হৈছে নতুন চৰকাৰৰ ফালৰ পৰা যদি আমি কিবা এটা অকণমান সঁহাৰি পাওঁ প্ৰশ্ন হয় এক দুৰ্বিষহ জীৱন পাৰ কৰি থকা এইগৰাকী বাঁহীবাদক মহেন্দ্ৰ শইকীয়াৰ খবৰ ল'বলৈ আহৰি হ'বনে জনপ্ৰতিনিধি তথা চৰকাৰী বৰমূৰীয়াৰ শিল্পীসকলৰ বাবে চৰকাৰে মুকলি কৰা বিভিন্ন আঁচনিসমূহৰ সুবিধা লাভ কৰিবলৈ সক্ষম হ'বনে এইগৰাকী নীৰৱ বাঁহীবাদক মহেন্দ্ৰ শইকীয়াই সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব সৰুপথাৰৰ পৰা দিবাকৰ বৰাৰ ৰিপৰ্ট টাইম 8